আপোনালোকক প্ৰথমতে আৰু সমূহ ৰাইজক আপোনালোকৰ জৰিয়তে মই শাৰদীয় শুভেচ্ছা লগতে দীপান্বিতাৰ শুভেচ্ছা জনাইছোঁ। আমাৰ ছদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এইবাৰ 70 সংখ্যক শ্ৰী শ্ৰী শ্যামা পূজা মহোৎসৱ উদযাপন কৰিবলৈ লৈছোঁ। আমাৰ প্ৰথম দিনৰ পৰা 6 দিনলৈকে বিভিন্ন কাৰ্যসূচী ৰখা হৈছে। উল্লেখযোগ্য কাৰ্যসূচী আমি আয়তীৰ দিহানাম প্ৰতিযোগিতা ৰাখিছোঁ, একক নৃত্য প্ৰতিযোগিতা ৰাখিছোঁ, বিয়ানাম প্ৰতিযোগিতা ৰাখিছোঁ, সংগীত প্ৰতিযোগিতা ৰাখিছোঁ, আমাৰ কুইজ চিত্ৰাংকন এইবিলাক ৰাখিছোঁ। এই প্ৰতিযোগিতাৰ উপৰিও আমি ঢুলীয়া প্ৰদৰ্শন আছে, আমাৰ ৰাজমুকুট থিয়েটাৰৰ থিয়েটাৰ প্ৰদৰ্শন আছে, আমাৰ ইয়াত চাৰ্কাছ আছে। এনেকুৱাকৈ আমি 6 দিনীয়া বিভিন্ন কাৰ্যসূচীৰে আমাৰ কাৰ্যসূচী সমাপ্ত কৰাৰ আমি প্ৰয়াস কৰিছোঁ। যিহেতু প্ৰত্যেক বছৰে হাজাৰ হাজাৰ দৰ্শকৰ ভিৰ হয় আৰু এই ক্ষেত্ৰত এইবাৰ আচলতে কিমানমান দৰ্শক আচলতে আপোনালোকে আশা কৰিছে? আমাৰ দেৱালীৰ দিনাখনৰ বাহিৰে, দেৱালীৰ দিনাখন প্ৰত্যেক ঠাইতে দেৱালী উদযাপন কৰা হয়, সেই হেতুকে অলপ মানুহৰ সংখ্যা কম হয়, ভক্তৰ সংখ্যা কম হয়। কিন্তু তাৰ পিছৰ দিনাৰ পৰা বাকী 5 দিন আমাৰ ইয়াত একদম কম হ'লেও 10,000 মানুহৰ আমি অনুমান কৰিছোঁ, 10,000 ভক্ত আমি ইয়াত আদৰিবলৈ প্ৰস্তুত। আৰু সেইমতে আমি এইবাৰ ঠাইখিনিও 10,000 দৰ্শক আমি ধৰিবলৈ আমি ঠাইখিনিও আমি নিৰ্ধাৰণ কৰি ৰাখিছোঁ। সেইমতে সাংস্কৃতিক সন্ধিয়াত কোন আছে আচলতে? সাংস্কৃতিক সন্ধিয়াত আমাৰ আকৰ্ষণ হিচাপে আছে নিশাৰাণী আৰু কৌশিক প্ৰিয়ম। কিমানমান টকা ব্যয় সাপেক্ষে আচলতে এই শ্যামা পূজা ভাগ উদ্বোধন কৰিবলৈ লৈছে? আমাৰ আনুমানিক বাজেট 7-8 লাখ টকা। আমি হয়তো তাতকৈ অপৰেঞ্চি খৰচ কৰিব লগা হ'লেও আমাৰ অসুবিধা বিশেষ নাই, এইখিনি আমাৰ সভাই অনুমতি দিয়া আছে। আৰু কম হ'লেওতো কথা নাই, কম হ'লেতো আমাৰ কমিটিৰে দাহি হৈ যাব। যিহেতু মন্দিৰ নিৰ্মাণৰ কামো পূৰ্ণগতিত চলি আছে, যিহেতু প্ৰায় হীৰক জয়ন্তীৰ আগে আগে আচলতে মন্দিৰ নিৰ্মাণৰ কাম সম্পূৰ্ণ হোৱাকলৈ কিবা পৰিকল্পনা আছে? নিশ্চিতভাৱে আমি অহা বছৰ পূজা নতুন মন্দিৰত কৰিম বুলি আমি এক প্ৰকাৰ ঠিৰাং কৰি লৈছোঁ। আমি যেনেকৈ নহওক, যি প্ৰকাৰেই নহওক, আমি মন্দিৰ সম্পূৰ্ণ কৰিম। তাৰ লগতে আমি এইবাৰৰ আমাৰ মন্দিৰ নিৰ্মাণ যিখন সমিতি, সভাপতি হৰিণ কলিতা আৰু সম্পাদক পুলিন দাস, তেওঁলোকৰ তত্ত্বাৱধানত যিখন কমিটি গঠন কৰা হৈছে, কমিটিখন ছাকচেছফুল কমিটি বুলি আমি এতিয়াই ধৰি লৈছোঁ। কম দিনৰ ভিতৰত তেখেতসকলে আমাক ভালেখিনি কাম দেখুৱাইছে, এই ক্ষেত্ৰত আমি যথেষ্ট ধন্যবাদ দিছোঁ এই কমিটিখনক। আৰু নিশ্চয় আমি আশাবাদী, আমি অহাবাৰৰ পূজাখন আমি সেই মন্দিৰতেই স্থাপন কৰিব পাৰিম, উদযাপন কৰিব পাৰিম, আদৰিবলৈ আমি প্ৰস্তুতি লৈছোঁ। ইতিমধ্যে আপোনালোকক জনাবলৈ পাই আমি সুখী হৈছোঁ যে পূৰ্বৰ তুলনাত এইবেলি আমি যিমান ভক্ত ইয়াত সমাৱেশ ঘটে সকলোকে আমি অভ্যৰ্থনা সমিতিয়ে আহাৰৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু সকলো দিশত সকলো ব্যৱস্থা ইতিমধ্যে আমি শেষ কৰিছোঁ। কেইদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী আপোনালোকে পালন কৰিবলৈ লৈছে? আমি 6 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই 70 সংখ্যক শ্যামা পূজা মহোৎসৱ উদযাপন কৰিবলৈ আমি ব্যাপক প্ৰস্তুতি গ্ৰহণ কৰিছোঁ। নামনি অসমত যিহেতু উল্লেখযোগ্য আচলতে শ্যামা পূজা বুলি ক'লেও ভুল কোৱা নহ'ব, এই ক্ষেত্ৰত আচলতে প্ৰস্তুতি কেনেধৰণৰ কৰিছে আৰু যিহেতু মন্দিৰ নিৰ্মাণৰ কাম চলি আছে কি ক'ব এই ক্ষেত্ৰত? মন্দিৰ নিৰ্মাণৰ ক্ষেত্ৰত যিটো জনসাধাৰণৰ পৰা আমি সহযোগ পাইছোঁ, আমাৰ এই অঞ্চলৰ এটা অভিলেখ আছে যে কিছু বছৰ আগত ইয়াত এটা মছজিদ নিৰ্মাণ কৰিছিল আৰু মছজিদ নিৰ্মাণ কৰোঁতে তেওঁলোকে আমাৰ পৰা সহায় বিচাৰিছিল, আমি হিন্দুসকলেও তাত সহযোগ কৰিছিলোঁ। এইবেলি এই মন্দিৰ নিৰ্মাণত আমাৰ বিভিন্ন জনগোষ্ঠীয়ে ইয়াত চিমেণ্ট দি, ইয়াত ইটাৰ পইচা দি, বিভিন্ন ধৰণৰ ধন দি আমাক সহায় কৰিছে। আৰু বিশেষকৈ আমি চৰকাৰীভাৱে মন্ত্ৰী মহোদয়ৰ পৰা ইতিমধ্যে 10 লাখ টকা পাইছোঁ আৰু তেখেতে আমাক প্ৰতিশ্ৰুতি দিছে মন্দিৰটো শেষ নোহোৱালৈকে তেখেতে ইয়াত চাব। আৰু আমি আশাবাদী 71 সংখ্যক যি শ্যামা পূজা মহোৎসৱ ইয়াত উদযাপিত হ'ব, তাৰ আগে আগে এই মন্দিৰৰ সম্পূৰ্ণ কাম আমি সমাপ্ত কৰিম।